নমস্কাৰ বন্ধুসকল, মই এতিয়া আহি আছো ঠিক 4:30 উঠিলো। আজি উঠি গুৱাহাটীলৈ আহি আছো। গৌৰী সদনত আমাৰ এগৰাকী ভাৰত বিখ্যাত মহিলা সমাজকৰ্মী মেধা পাটকাৰ আৰু জে এন ইউ প্ৰফেচৰ সমাজকৰ্মী সন্দীপ পাণ্ডেৰ লগতে বিভিন্ন পণ্ডিত ব্যক্তিৰ তাতে মত বিনিময় হ'ব। এই অভাজনেও তাতে আজি তেখেতসকলৰ বক্তব্য শুনিবৰ বাবে ৰাতিপুৱাই ইয়ালৈ আহিলোঁ। এতিয়া বৰ্তমান শুনাপুৰ পাইছে। আজি বন্ধুসকলক দুটামান কথা এইকাৰণে ক'বলগীয়া হ'ল যে আজিৰ তাৰিখত দেখিছোঁ, যোৱাকালি মেধা পাটকাৰে আৰু সন্দীপ পাণ্ডে কৈছে যে আছুৱে যে প্ৰকৃততে এই যিটো কা বিৰোধী আন্দোলন অসমত বিপথে পৰিচালিত কৰিলে, এই কথাটো ধ্ৰুৱ সত্য কথা। তেখেতসকলে অধ্যয়ন পুষ্টভাৱে এই কথা কৈছে। এই কথাটো মই খুব জোৰদাৰভাৱে ক'ব পাৰোঁ। মই নিজে দেখিছোঁ যে যোৰহাটত যি গণ আন্দোলন হৈছিলে কাৰ বিৰুদ্ধে, 9, 10, 11, 12 জোৰদাৰভাৱে আন্দোলন কৰিছিলে। 13 তাৰিখে কিন্তু সদৌখন ছাত্ৰ সন্থাৰ যোৰহাট জিলা সমিতিয়ে কৌশলপূৰ্ণভাৱে কাৰোবাৰ নিৰ্দেশত তেওঁলোকে ৰাজকীয়ভাৱে এই আন্দোলন কৰিবলৈ ধৰিলে। তেওঁলোকে সম্পূৰ্ণ ৰাজকীয় মৰ্যাদা দিব বিচাৰিলে। আন্দোলন কেতিয়াও ৰাজকীয় হ'ব নোৱাৰে। আন্দোলন সদায় মই কৈছো যে বতাহে বৰষুণে হ'ব, বোকাই পানী হ'ব, কিন্তু আমি দেখিছো যে এই তপন গগৈ দিনৰ পৰা আজিলৈকে যিজন মানুহ এতিয়াও ছাত্ৰ সন্থাৰ লগত জড়িত আছে, সমুদ্ৰ ভট্টাচাৰ্য, তেওঁৰ যিটো শাৰীৰিক ভাষা, এই শাৰীৰিক ভাষাই কয় যে প্ৰকৃততে তেওঁ কেনেকুৱা ধৰণৰ আন্দোলনকাৰী। তেওঁ আচলতে যেনেকৈ ভাৰতে পাকিস্তানলৈ পঠালে সমঝোতা এক্সপ্ৰেছ, আচলতে সমুদ্ৰ ভট্টাচাৰ্য হৈছে সমঝোতা এক্সপ্ৰেছ অসমৰ। প্ৰত্যেকটো সমস্যাতে তেওঁলোকে মাত মাতে, মাত মাতি তেওঁলোকে সমাধান কৰিব নোৱাৰে, তেওঁলোকে বিপথে পৰিচালিত কৰিব বিচাৰে। যেতিয়া ছাত্ৰ সন্থাৰ বিৰুদ্ধে যেতিয়া ফেচবুকত কিবা আমি কমেণ্ট দিওঁ, তেতিয়া তেওঁলোকে ব্যক্তিগতভাৱে আক্ৰমণ কৰে। অৱশ্যে মই খুব চেলেঞ্জিং মানুহ, এই কথাটো আমাৰ চিজন কোৰ্টত লিখা আছে, দ্য ষ্ট্ৰংগেষ্ট মেন আপন দিছ ৱৰ্ল্ড হু ষ্টেণ্ডছ এলন, সেইটো অখিলগৈ হ'ব পাৰে, আমি হ'বলৈ চেষ্টা কৰা উচিত। গতিকে যিসকলে আচলতে সদায় খাৰা ইস্তি মাৰি চিকচিকীয়া জোতা পিন্ধি আন্দোলন কৰে, তেওঁলোকে কেতিয়াও আন্দোলনকাৰী হ'ব নোৱাৰে। তেওঁলোকে পুলিচৰ খুব খাবলৈ ভয় কৰে, তেওঁলোকে আচলতে মানুহক দেখুৱাই আন্দোলন কৰে, নিজৰ সংগঠনৰ অস্তিত্বৰ বাবে আন্দোলন কৰে। গতিকে সদৌ অসম ছাত্ৰ সন্থাক ধিক্কাৰ দিছো আৰু মই তথ্য নোহোৱাকৈ কোনো কথা নকওঁ। আৰু এই আপাহতে এই কথাটো ক'ব বিচাৰিছো যে মই সদৌ অসম ছাত্ৰ সন্থা আৰু চান্তা সংস্কৃতি মই নকৰো। মোৰ দেউতা শিক্ষক আছিলে, মই এজন অধিবক্তা, হাৰে হিমজুৱে মই কাম কৰো, নিজৰ দেহ পানী কৰি, তেজ পানী কৰি মই কাম কৰো। মই কোনো দেউতাই কিবা দি থৈ যোৱা নাই। মই আজিৰ তাৰিখত নিজৰ অক্লান্ত পৰিশ্ৰমে প্ৰায় 30-40 লাখ টকা এটা লাইব্ৰেৰী মই কৰিছো, কিতাপ কিনিছো, মই অধ্যয়ন কৰিছো। গধূলি 6:00 পৰা 10 বজালৈকে ৰেগুলাৰ মই অধ্যয়ন কৰোঁ, সেইমতে মই ল'ৰাকো অধ্যয়নশীল কৰিবলৈ চেষ্টা কৰিছো। গতিকে আমি কেতিয়াও পাবত গজিব বিচৰা নাই, পাবত গজিব বিচৰা নাই। মই কোন যোৰহাট অখিলন ঠাই জানে, মই যোৰহাটৰ হৈ কি কৰিছো নকৰিছো মোৰ ব্যক্তিগত কথা, কিন্তু মই আন্দোলনৰ নামত কাৰোবাক মই ধপাত কৰিব বিচৰা নাই, যিটো সদৌ অসম ছাত্ৰ সন্থাই কৰিছে। সদৌ অসম ছাত্ৰ সন্থা আচলতে এনেকুৱা এটা সংগঠন যি মাছৰ তেলে মাছ ভাজিব পাৰে। আচলতে আন্দোলনকাৰী হবলৈ হলে তেওঁলোক অধ্যয়নশীল হব লাগিব। সদৌ অসম ছাত্ৰ সন্থাৰ এনেকুৱা ব্যক্তি দেখা নাই যি আচলতে জে এন ইউত পঢ়িছেগৈ, যি আচলতে অক্সফৰ্ডত পঢ়িছেগৈ, যি আচলতে দিল্লী ইউনিভাৰ্চিটিত পঢ়িছেগৈ। আজি তাৰিখত কিন্তু অখিল গগৈ সপক্ষে আজি জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটি, জামিয়া মিলিয়া, দিল্লী ইউনিভাৰ্চিটিকে ধৰি ভাৰতৰ লগতে সমগ্ৰ বিশ্বত কিন্তু তাৰ এটা প্ৰতিক্ৰিয়া হৈছে। আৰু অখিল গগৈ কেইবাবেই কাৰাবন্দী কৰি ৰখা হৈছে, এইটো পিছত হৈছে গোচৰ দি যে অখিল গগৈ আচলতে এজন আক্ৰান্ত সৈনিক। আমি দৃঢ় বিশ্বাস বিশ্বাসী যে আচলতে কাৰোবাৰ প্ৰৰোচনাত পৰি সদৌ অসম ছাত্ৰ সন্থাই এই আন্দোলন বিপথে পৰিচালিত কৰিছে আৰু এই আন্দোলন স্তিমিত কৰিলে, বৰ্তমান শূন্যৰ ঘৰলৈ গতি কৰিলে। আৰু অখিল গগৈ ডাঙৰীয়াক যেতিয়া তেওঁলোক গ্ৰেপ্তাৰ কৰিছিলে, তেওঁলোকে কিন্তু আচলতে মুক্তি দিব লাগে বুলি কোৱা নাছিলে। এজনে মোক প্ৰশ্ন কৰিছে যে মই যোৰহাটত কি কৰি আছো, মই আন্দোলনকাৰী নহয়, মই আদালতত যি কৰিব লাগে তাকে কৈ আছো। গতিকে মই আকৌ কৈছো, মই চান্দা তুলি মই আন্দোলন কৰা ব্যক্তি নহয়। সদৌ অসম ছাত্ৰ সন্থাক আচলতে সকলোৱে কয় চান্দা মাষ্টৰ বুলি, তেওঁলোকে সঁচাকে নীলাজৰ দৰে চান্দা তোলে। গতিকে আজি এটা দিশত মই মুকলিকৈ ক'ব বিচাৰিছো যে সদৌ অসম ছাত্ৰ সন্থাই আচলতে এই আন্দোলনৰ পৰা অকণমান আঁতৰি দিয়ক, তেতিয়া আমি আন্দোলন কৰিবলৈ অকণমান সুবিধা হ'ব। তেওঁলোকে হেঙাৰ দিয়ে, কৈছে যে আমি কি কৰিছো, আমি কি কৰিছো নহয়, যেতিয়া 1 লাখ মানুহ ক'ৰবাত উপস্থিত থাকিব, তাত এটা যদি কোনোবাই গ্ৰেনেড বিস্ফোৰণ ঘটায় তেতিয়াহ'লে হয়তো শতাধিক মানুহৰ মৃত্যু হ'ব পাৰে। গতিকে ছাত্ৰ সন্থাই আচলতে এটা ভাল কাম কৰি থাকোঁতে
তেওঁলোকে সদায় তেনেকুৱা কাম কৰি আহিছে, তেওঁলোকৰ নিজৰ অস্তিত্ব ৰক্ষাৰ বাবে আন্দোলন কৰি আহিছে, তেওঁলোকৰ আচলতে অধ্যয়ন যিটো পুষ্ট থাকিব লাগে, অধ্যয়নী হ'ব লাগে, এইটো অধ্যয়ন নাই, তেওঁলোকৰ কোনো গন্তব্য স্থান নাই, এই মানে অবজেক্ট নাই, তেওঁলোকে আন্দোলনৰ নামত আচলতে আন্দোলন কৰে। গতিকে সুদৰ্শন ছাত্ৰ সন্থাই যিটো কথা কৈছে যে আমি গধূলি কেতিয়াবা কথা কওঁ, এতিয়া ৰাতিপুৱা কৈছো, এতিয়া ৰাতিপুৱা কৈছো এই কথাটো কৈছো, আৰু এটা কথা ঠিক, এই কথাটো তেওঁলোকে প্ৰমাণ কৰি দিছে যে তেওঁলোকে আচলতে প্ৰতাৰক, প্ৰতাৰক সুদৰ্শন ছাত্ৰ সন্থাৰ পৰা যিসকল ব্যক্তিয়ে বৰ্তমান ৰাজনীতি কৰি আছে তেওঁলোকে প্ৰতাৰকৰ ভূমিকা লৈছে, এই কথাটো মই ক'ব নালাগে। প্ৰত্যেকজন নেতা যিসকলে বিশ্বাসঘাতকতা কৰিছে তেওঁলোক হৈছে সুদৰ্শন ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা যোৱা। আজি তাৰিখতো দেখিছো যে বহুতে এটা ঠেং দাঙি আছে, ভৰি শব্দটো ক'বলৈ লাজ লাগিছে, এটা ঠেং দাঙি আছে যে তেওঁলোকে পুনৰ আচলতে এই যাৰ বিৰুদ্ধে আন্দোলন কৰি আছে মানুহক দেখুৱাই তেওঁলোকৰ পাৰ্টিত জইন কৰিব আমি দেখিছো। গতিকে কেনেকুৱা নেতা সৃষ্টি কৰা এটা সংগঠন হৈছে অসমত সুদৰ্শন ছাত্ৰ সন্থা, যি কথাটো প্ৰতীয়মান কৰিলে মেধা পাটকাৰ বাইদেৱে কৰিলে আৰু সন্দীপ পাণ্ডে ডাঙৰীয়া কৰিলে। গতিকে আমি এইটো সহমত পোষণ কৰিছো, সুদৰ্শন ছাত্ৰ সন্থা যেতিয়াই ইয়াতে আন্দোলনত নামিলে, তেওঁলোকে যেতিয়াই লতা আহিলে তেওঁলোকে নৃত্য নাটিকা কৰিলে, যেতিয়াই তেওঁলোকে আন্দোলনক চিত্ৰহাৰ পৰিণত কৰিলে, তেতিয়া আন্দোলন স্তিমিত হল আৰু এই আজি তাৰিখত শূন্যৰ ফালে গতি কৰিলে। ধন্যবাদ।